जास्ट प्लेस तो सा और कौक कमेन्ट कर प्लेस तो कौर जन लगी आज चराय उड़ी आज चराय मत चार खेती पथार और चार पहाड़ कि धुनिया प्लेस यार जास्ट इमेजिन जो जी प्लेस इमेजिन करूँ तेने लगी आज प्लेस तो बिलीवे नारी ये एट प्लेस क्या बेड रहे बेग हेलमेट कौन लेगा हेलो ऑल ऑफ यू एंड वेलकम टू माय चैनल सो बर्तमान गई आज सान्डुबी लो सो बहुत दिन पीछे ऊल्स घर कोविडर कारण दुमाह हो गल घरते वर्क फ्रॉम होम करो बर्तमान सान्डुबी पा ना सो और किसु समय आज जाए कारण बरखुण आरम्भ हल सो रखी अलग इतना गसर तलत पूरा नेचारेल प्लेस है सान्डुबी गुवाहाटीर लगभग 60 किलोमीटर डिस्टेंस है अपनी जो गुवाहाटीर जो सान्डुबी आए लगभग 60 किलोमीटर डिस्टेंस है और दो तीन घंटार भर तीन घंटा ना डेढ़ दु घंटार भर आपल सान्डुबी आई पा जो गुवाहाटीर जो मैं गुवाहाटी जो मैं बेस्ट पॉइंट बोली धरूँ सो मोर विष्णु ऋषभ और ग्रेट यूट्यूबार बीके अनएक्सपेक्टेड मात्र 99,000 नौश टा लगे तहतर 1,00,000 सब्सक्राइबर हर कारण ग्लोबल वार्मिंग बरखुण तो बहुत कमी गई बरखुण तो अहारे सचे बहुत रिलेक्स फील कर डि एस एल आर लैसे चुरी मार्केट किसी कैसे दिल्ली दिल्ली के आ, दिल्ली पर अच्छा सचा यार दु माह पीछे ऊल्स बहुत भल लगे आई कि घर थकिम कोविड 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 सो डबल भैक्सीनेशन करो भैक्सीन लो बहुत इम्पर्टेन्ट है भाई भैक्सीन लो सो फाइनली सान्डुबी पालू कि सान्डुबी आ देखिले इतना धर नौका चौका गोटे बर्तमान बंध आस मे बी कोडर कारण सब बंध हो सो ये हम सान्डुबी लेक तो सो जिस नजाने रिफारेन्सर कारण कह आसो ये लेक तो देखी आसे एट समय यह लेकटर ठाईत पहाड़ आई जीवन आम देखी आसे ये गोटे पहाड़ आज 1897 जो भूमिकम्प आए सो पहाड़ तो गुस जाए तलत और गुस जा कि यू लेक हो जाए सो 1897 सन 12 जून जो भूमिकम्प आते सो पहाड़ तो तलत जा पानीबी ऊपर आई जाए सो तर यू सान्डुबी लेक हो जाए टोटलि नेचारेल लेक है समय पूरा पहाड़ आबाद प्लेस इच्छा आया बोट उठर कारण कि बेड लाक बोट बर्तमान बंध आज उठ नारी सौ यार टूरिस्टर सम्भावना बहुत आसे कि प्रपारलि एक्सप्लोर कर नजानो सो सेकारण मे बी बाहिरा टूरिज्म इतना बाहर टूरिज्म कन्टेस्ट दी पर ना कि सचा यार बहुत आज टूरिस्ट प्लेस हिसाब बहुत प्लेस आज एने जेनेक भल्ड स्टील एक्सप्लोर हुआ ना सो आम निजे एक्सप्लोर कर लगे ये प्लेस और बाहर समाज बाहर तो लाभ लगे तैयार बाहर मानु आबाद बहुत नजाने बाहर मानु बद दम मानु बहुत नजाने यू सान्डुबी लेक के इनभेन्शन सो सान्डुबी लेकर ऊरते आज आसाम टूरिज्म अपने सान्डुबी जो आई स्टे विचार आसाम टूरिज्म थे सो यार सचा यार पुरो टूरिस्ट ना देखि बेहद लगे से टूरिस्ट आए ना आजिकाल तक इतना लकडाउन तुटिली बंध हो गई न सो प्रब्लेम हो निश्चय दुकान पोहर सेलिंग ना सचा यार कोविडे कि सीटुएन सो सान्डुबी लेकर ऊरते आज यू आसाम टूरिज्म इतना अपने थे
সো বলক এবার আসাম ট্যুরিজমের ভিতর যাও আপনাদের চান্দবীত আহিলে ইয়াত থাকাকে আহিব পারে আসাম ট্যুরিজমত গভর্নমেন্ট প্লেস হয় এইবিলাক থকা মিলা খোয়া লোয়ার সকলের ব্যবস্থা থাকে স্যার যা মেইন মেইন টুরিস্ট স্পট আছে ন সবতে আছে আসাম ট্যুরিজম আপনার বহুতে হয়তো নজানে যা আসামের মেইন মেইন টুরিস্ট স্পট আছে তাত সকলতে গভর্নমেন্টের ফলের আসাম ট্যুরিজম এনেকা হল বনোয়া আছে যত আপনাদের থাকিও পারে আর খোয়া লোয়ারও ইয়াতে খুব একটা খুব ব্যবস্থা আছে সো এবার রুম তো চাই লোক ভিতরের কেনকা লাগে আসাম ট্যুরিজমের রুমবিল এই কি রুম বলে কয় দাদা ভিআইপি হয় দুই নম্বর ভিআইপি কোয়া আচ্ছা দুই নম্বর ভিআইপি রুম টেরিফ কেন দাদা এই রুমের হাজার টাকা ন এসিও আছে আচ্ছা অ্যাটাচ বাথরুম আছে ন এক হাজার মাত্র এক হাজার টাকার রুম পাব আপনার যদি আসাম ট্যুরিজমত যদি আপনাদের থাকে এক হাজারের ভিতরে রুম পাব কিন্তু আপনাদের প্রাইভেট জায়গা যাও কবাত এক হাজার টাকা কত রুম নাপায় কি সুবিধা দিছে গভর্নমেন্টে সো মানে আপনার আসাম ট্যুরিজমের বিষয়ে আপনার ভালদরে কম নেক্সট ভিডিওত যেটা মানে শিবসাগর যাই আছো কিছুদিনের ভিতরতে আসাম ট্যুরিজমত মানে থাকিমো আর ভালদরে ডিটেলত কম আসাম ট্যুরিজমের এনেকা টুরিস্ট লজের বিষয়ে সো এটা চাওক ইয়ার আউটসাইড প্লেসটা চাওক কি ধুনিয়াকে ডেকোরেট করে রাখিছে সো দাদা টুরিস্ট কেনেকুয়া আজিকালি ইয়াতে এই করোনার কারণে তো বন্ধ হয়ে আছে তাৰপিছত ষোলো তারিখের পিছত কি হয় আচ্ছা খোলা দিয়ে নিদে সে আর হব আর মানে ষোলো তারিখের পিছত খোলা দিয়া কথা আছে কিবা একটা কথা আছে আর কোভিডর আগত টুরিজম মানে টুরিস্ট ইয়াত টুরিস্ট আহিছিল আহিছিল আচ্ছা আহিছিল মানে এটা সেকেন্ড কোভিডর পর আর বন্ধ হয়ে গেল আচ্ছা সো এইটো আপনার যদি কেতাবা চান্দবীত আহা যদি প্ল্যান বনে যদি যদি আবেলি হয়ে যায় তিন হলে আর যাব নালে উভতি কিনে আপনাদের ইয়াতে থাকিব পারে থকা মিলা খোয়া লোয়ার গোটে ব্যবস্থা আছে ইয়াতে ইয়াত ধুনিয়াকে থাকিব পারে আপনাদের সো আপনাদের ইয়াত ক্যাম্পতো থাকিব পারে আসাম ট্যুরিজমের ফলের পর কি ধুনিয়া ধুনিয়া ক্যাম্প বনায় রাখিছে ওয়াও কিমান ধুনিয়া চাও সচাকে ইয়ার কি ধুনিয়া রুম চাওক নাই আপনার ফেন চেন গোটে আছে এসিও আছে অ্যাটাচ বাথরুম আছে এটা ক্যাম্পর চার্জ কেন এক হাজারে হয় এক হাজারে হয় নি আপনারা চাওয়া পড়ে দেখাতে কি ধুনিয়া বাহিরের পর সো আপনি যদি চান্দবি লেকের পর দুই তিন কিলোমিটার আহে তেনেহলে পাব আপনি চলকা ওয়াটারফল পাব সো চলকা ওয়াটারফল যাব লাগিলে আপনি পনপ্রথমে লব লাগিব টিকট তার টিকট কেনকে এজন 10 টাকা করে 10 টাকা কেন টুরিস্ট কেনকা বর্তমান এটা বর্তমান ভালে চলে আছে আহি আছে কত আহি আছে টুরিস্ট কোভিডর পিছতো আহি আছে গো আহি আছে ন আচ্ছা সো 10 টাকা টিকট লৈ আপোনালোকে যাব পাৰে সলোকা লেক হিসাব করে তো ফাইনালি আহি পালো সলোকা ওয়াটারফল ইয়া সব সলোকা ওয়াটারফল কেনে কো স্পিড পানির ওয়াও মই সঁচাকে ইয়াৰ বিলিভ কৰক ইমান ধুনীয়া ৱাটাৰফল কেতিয়াও দেখা নাছিলোঁ ৰিচেণ্টলি ছিকিম গৈছিলোঁ তাতো দেখিছিলোঁ বহুত ৱাটাৰফল কিন্তু ইমান ধুনীয়া ৱাটাৰফল মই তাতো এনেকুৱা দেখা নাছিলোঁ বলক অলপ আগত যাই দেখো ৱাটাৰফলটো মই যদি কওঁ আজিলৈকে বেষ্ট ৱাটাৰফল দেখিছোঁ মই নিজৰ জীৱনত আৰু আনএক্সপেক্টেড মই এক্সপেক্ট কৰা নাছিলোঁ ইমান ধুনীয়া ৱাটাৰফল দেখিছিলোঁ এতিয়াও বুজা নাই যে ইমান ধুনীয়া ৱাটাৰফল দেখাৰ পিছতো কিয় তেনেকৈ এক্সপ্ল'ৰ হোৱা নাই দেখিছোঁ কেনেকুৱা লাগিছে ৱাটাৰফলটো
সো সালোখা লেকৰ পৰা আহি আহি এটা ভিউ পইণ্ট দেখিলোঁ, তাত গৈ আছোঁ। চশমে ইয়াৰ আল্টিমেট প্লেচ হয়, গোটেই বালি ঘৰ বনোৱা বালি, আমি যে ঘৰ বনাওঁ গোটেই সেইটো বালি, চাওক পিয়ৰ বালি হয়। পিয়ৰ বালি হয় ঘৰ বনোৱা, কিমান দাম বালিৰ, কিন্তু ইয়াতে এনেকৈ পৰি আছে বালিবিলাক নদীৰ মাজত। চশমে ইয়াৰ কি মজা প্লেচ ইয়াৰ, চাওক ইয়াৰ ৱাও ৱাও। এটা আপোনালোকক কেনেকুৱা চিন দেখাই আছোঁ চাওক, নাজানো কেমেৰাত কিমান দূৰ আহিব। চাওক তেখেতে বাঁহত বহি নিজে নিজে সোঁতত বৈ যাই আছে, তেওঁ নদীৰ সোঁতত নিজে নিজে বৈ বৈ যাই আছে বাঁহৰ ওপৰত বহি কিনে। এয়া চাওক বাঁহৰ ওপৰত একো নাই তেখেতৰ লগত একো নাই, কিবা নৌকা আছে একো নাই, তেনেকুৱা জাষ্ট বাঁহৰ এটা গুচ্ছা বনাইছে, গুচ্ছা বনাইকে তেওঁ আহি গৈছে। গোটেই বাঁহ নেকি? আচ্ছা আচ্ছা, এইটো কি বিক্ৰী কৰিব ন? কিমান দূৰৰ পৰা আহি আছে তেখেতৰ উপাৰ্জনটোৰ দিশটো চাওক, এনেকৈ বাঁহটো লৈ আনি আছে, এই পানীৰে জংঘলৰ পৰা কাটিছে, বাঁহটো লৈ আনি আছে, আনি কিনে বিকিব যাই আছে। এতিয়া চাওক কেনেকুৱা হাৰ্ড ৱৰ্কিং মেন, চাওক ইয়াৰ কেনেকুৱা মেহনত কৰি নিজৰ পৰিয়ালটো তেওঁলোকে পোহপাল দি আছে। এনেকৈ বাঁহৰ গুচ্ছা বনাইছে, গুচ্ছা বনাই কিনে এনেকৈ তেওঁলোকে লৈ আহি আছে। দাদা আপোনাৰ নামটো কি? হা, বনজিৎ ৰাভা। এয়া চাওক বনজিৎ ৰাভা কেনেকুৱা কৰি নিজৰ পৰিয়ালটো পোহপাল দি আছে, বাঁহৰ গুচ্ছা বনাইছে, গুচ্ছা বনাই বিকিব যাই আছে। সঁচাকৈ ইয়াৰ চেলুট মেন। চ' আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰি দিব। থেংকছ ফৰ ৱাচিং, বাই বাই।